Hi friends, মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিং হল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া চাওক, এয়া হৈছে ডেনড্ৰবিয়াম ফাৰ্মাৰী, বহুত দীঘল। এয়া চাওক, যদি ওপৰৰ পৰা তলৰ পৰা ওপৰলৈ যদি দেখুৱাওঁ, এয়া আপোনালোকে ডেঞ্চিপ্লাম বুলি ভাবিব, কিন্তু এয়া ডেঞ্চিপ্লাম নহয়, এয়া হৈছে ডেনড্ৰবিয়াম ফাৰ্মাৰী। মই কেনেকৈ লগাইছোঁ সেই বিষয়ে আপোনালোকক জনাওঁ। শিপাও ওলাইছে, এয়া চাওক বহুত ধুনীয়াকৈ বগা আৰু এয়া গ্ৰীণ ধুনীয়াকৈ ওলাইছে। এয়া হৈছে ফান ব্লক মই এইটো এই GI তাৰেৰে লগাই দিছোঁ। মই দিছোঁ ইয়াত এইবিলাক হৈছে মছ, স্পেকনাম মছ। স্পেকনাম মছ নাথাকিলে আপোনালোকে নাৰিকলৰ বাকলি বা ফাইবাৰবিলাক অলপ লৈ তলত দি ওপৰত এনেকৈ দি দিব পাৰে, দি আপোনালোকে ওপৰত বান্ধি দিব পাৰে। বান্ধি দিলে ধুনীয়াকৈ শিপা ওলাব। চাওক, আৰু আপোনালোকে পানী দি থাকিলে হ'ল। মই অৱশ্যে এতিয়ালৈকে পানী দিয়া নাই, যিহেতু বৰষুণ পৰি আছে, প্ৰায় বৰষুণ পাই আছে, সেইটো কাৰণে। আৰু মোৰ গ্ৰীণ হাউচটো ইয়াত কোনো প্লাষ্টিক বা তেনেকৈ দিয়া নাই, অকল গ্ৰীণ শ্বেড নেট দিয়া আছে। সেইখন পানী পায় ধুনীয়াকৈ। খালি আপোনালোকে এটা কাম নকৰিব, ইয়াৰ মছ হওক বা নাৰিকলৰ বাকলি হওক, ইয়াৰ ওপৰত এনেকৈ দি বান্ধি নিদিব। আৰু বহুত বেছি এনেকৈ শকত বা মোটা সেই ৰছী বান্ধি নিদিব। পাতল, যিমান পাৰে পাতল মিহি ৰছীৰে বান্ধি দি দিব। আৰু এনেকৈ ওপৰত গুৰিটো সকলো সময়তে এনেকৈ ওলাই থাকিব। আৰু তলত আপোনালোকে নাৰিকলৰ বাকলি দিয়ে। নাৰিকলৰ বাকলি মানে অলপ জাষ্ট ফাইবাৰবিলাক যিবিলাক ভিতৰত থাকে, এই মানে সূতাৰ নিচিনা, সেইবিলাক আপোনালোকে অলপ তলত দি এনেকৈ বান্ধি দিব পাৰে। নহ'লে যদি স্পেকনাম মছ আছে, আপোনালোকে স্পেকনাম মছ দিব পাৰে। আৰু যদি স্পেকনাম মছ নাই, আপোনালোকে কিনিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে কিনিব পাৰে। এই কিহৰ পৰা কি বুলি কয়, এই এমাজন হওক বা ফ্লিপকাৰ্টত আপোনালোকে পাব স্পেকনাম মছ। 250 গ্ৰামত চাগে 400 টকামান ল'ব পাৰে। ইয়াৰ ফুল ফুলিব বেছি দিন নাই, আৰু চাগে জানুৱাৰী মানৰ পৰা ষ্টাৰ্ট হয় ইয়াৰ ফুল ফুলা। তাৰপিছত আপোনালোকে ধুনীয়াকৈ ৰছীৰে এনেকৈ ৰছীৰে বান্ধি দিব পাৰে। দি আপোনালোকে যদি বৰষুণ নাই, তেতিয়াহ'লে ধুনীয়াকৈ তাক পানীত 5 মিনিটমান তিয়াই ৰাখি, গুৰিটো মানে মেইন পাতবিলাক নালাগে, গুৰিটো 5 মিনিটমান তিয়াই ৰাখি আপোনালোকে য'ত ওলমাই থ'ব বিচাৰে তাত ওলমাই থ'ব পাৰে। আৰু আপোনালোকে ইয়াক বেলেগ তেনেকৈ ফাৰ্টিলাইজাৰ একো দিব নালাগে। যদি দিব বিচাৰে আপোনালোকে চিউইডটো দিব পাৰে। কিছুমানে এইটোও দি দিয়ে, NPK 19 বা যিকোনো তেনেকৈ NPK যিমান আছে আৰু NPK 10, 25, 25 বা 10, 26 তেনেকৈ যি আছে তাকে দিব পাৰে। বৰ বেছি ইমান কিনে, কিন্তু মইতো একেবাৰে ফাৰ্টিলাইজাৰ নিদিওঁৱে। লগাইছোঁ কেইদিনমান, মানে অলপ গৰম আছিলে, সেইটো কাৰণে অলপ খুচুৰা পৰিছে, কিন্তু ইয়াৰ শিপা ধুনীয়াকৈ ওলাইছে। আৰু এটা কথা হৈছে, ইয়াক আপোনালোকে যেতিয়া লগাব, যেতিয়া আপোনালোকে ৰিপৰ্টিং হওক বা যেতিয়া আপোনালোকে মাউণ্ট কৰিব, তেতিয়া ইয়াৰ যিমান পুৰণি শিপা আছে, সেই পুৰণি শিপাবিলাক কাটি দিব। তেতিয়া ইয়াৰ সোনকালে শিপা ওলায়। যদি শিপা কাটি নিদিয়ে, তেতিয়াহ'লে কিন্তু অলপ সময় লাগে ইয়াৰ। আৰু যদি একদম ঢাকি থৈছে শিপাবিলাক, ইয়াৰ পৰা একদম যিমান পাৰে আঁতৰাই দিব। আঁতৰাই নিদিলে কি হয়, ইয়াৰ পৰা নতুনকৈ শ্বুট বা নতুনকৈ পোখা ওলাবলৈ মানে নোৱাৰে। সেইটো কাৰণে যিমান পুৰণি গছ হয়, আপোনালোকে চাব পোখা খুব কম ওলায়। আৰু যিমান নতুন গছ হয়, সিমান বেছি পোখা ওলায়। আপোনালোকে সেইটো অকল ইয়াৰ ক্ষেত্ৰতে নহয়, আপুনি বাঁহ যদি চায়, বাঁহতো ঠিক তেনেকুৱাই হয়, বেম্বুত। মই এইবিলাক কাটিছোঁ, এয়া চাওক শিপা, পুৰণি শিপা যিমান আছিলে কাটিছোঁ, আৰু ইয়াৰ পৰা যিমান ওপৰত আছিলে চব আঁতৰাই দিছোঁ মই ইয়াৰ পৰা। অকল ইয়াৰ নহয়, বেলেগৰ ক্ষেত্ৰতো তেনেকৈ প্ৰযোজ্য হয়। কিন্তু এতিয়া টাইম গ'ল আৰু বেছি দিন নাই। আপোনালোকে মোটামুটি ছেপ্টেম্বৰ গ'ল, মানে প্ৰায় অৰ্কিড লগোৱা ছিজন গ'লেই। এতিয়া অক্টোবৰ নৱেম্বৰ মানত বা ডিচেম্বৰ জানুৱাৰীত লগালেও অৰ্কিড কেতিয়াবা যদি স্পেকনাম মছ অলপ দি দিয়ে, হয়তো ওলাব পাৰে শিপা, ডেনড্ৰবিয়াম ফাৰ্মাৰী বা ডেঞ্চিপ্লাম তেনেকৈ কিবা অৰ্কিডৰ। কিন্তু বৰ বেছি শিপা নোলায়। আৰু শিপা নোলালেও ইয়াৰ গছজোপা মৰি নাযায়। শিপা নলওক বা ইয়াৰ যদি একো আপোনালোকে বিশেষকৈ ঠাণ্ডা দিনত একো যতন নলয়, সিহঁতে নমৰে। বা আপোনালোকে যদি লগায়, যদিও শিপা নলয় বা ইয়াৰ যদিও বৃদ্ধি বা গ্ৰথ নহয়, কিন্তু নমৰে বা ইয়াৰ কোনো বেমাৰো নহয়। কিন্তু এইটো সময়ত বিশেষকৈ এতিয়া বহুতৰে ফাংগাছ লাগিব, যিহেতু সময় গৈ আছে এতিয়া, বা ৱেট ছিজনটো গৈ আছে এতিয়া, ফাংগাছ লাগিব লাহে লাহে। বা এতিয়া ফাংগাছ লগা সময়ো গ'ল। বিশেষকৈ ফাংগাছ আগষ্টত খুব ফাংগাছ লাগে, তেতিয়া আপোনালোকে ফাংগিচাইড দি দিব পাৰে, একো নাই। এইখিনিয়ে, বাকী আপোনালোকক কেতিয়াবা মোৰ গাৰ্ডেনখন দেখুৱাই দিম সময় পালে। আজিলৈ ইমানেই। আৰু ইয়াক যিমান পাৰে আপোনালোকে
ফুল ছানলাইটত ৰাখিবলৈ চেষ্টা কৰিব, কিন্তু এনেকুৱা সময়ত ডাইৰেক্ট নাৰাখিব আপোনালোকে। যদিহে আপোনালোকে ডিচেম্বৰ মানৰ পৰাই তাক ফুল ছানলাইটত ৰাখিছে, তেতিয়াহ'লে কিন্তু গোটেই বছৰ আপোনালোকে ৰাখিব পাৰে তাক ফুল ছানলাইটত, আৰামছে থাকে, ধুনীয়া হয় গছবিলাক। মোৰো আছে কিছুমান একদম ফুল ছানলাইটত, মানে গোটেই দিন সূৰ্যৰ পোহৰ পায় বা সূৰ্যৰ ৰশ্মি পায়। কিন্তু সেইটো ঠাণ্ডা দিনৰ পৰাই তাক ৰাখিব লাগিব, কিন্তু হঠাৎ যদি আপুনি দি দিয়ে তেতিয়াহ'লে কিন্তু ছানবাৰ্ণ বা হৈ গছজোপা মৰি যাব পাৰে। গতিকে আজিলৈ ইমানে। যদি ভিডিঅ' ভাল হ'লে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।